নমস্কাৰ মই কল্পিতাই আপোনালোক সকলোকে পুনৰবাৰ কল্পিতা ক্রিয়েটিভ কৰ্ণাৰলৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলো বহুত ভালে আছে আজি ফ্ৰেণ্ডছ মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এটা আলুৱেদি কৰিব পৰা ফেব্ৰিক পেইণ্টিং আৰু তাৰ কাৰণে চাওকচোন মই এটা আলু লৈ ল'লোঁ আৰু আলুটো মই এতিয়া কাটি আছোঁ কটাৰীৰ সহায়ত এটা ধুনীয়া শ্বেপ দিবলৈ মই চেষ্টা কৰিছোঁ ইয়াতে মই এটা ফুলৰ পাহি এপাহ বনাবলৈ মই চেষ্টা কৰিছোঁ আৰু চাওকচোন আজি মই ইয়াতে আপোনালোকৰ লগত দুটা মেথড শ্বেয়াৰ কৰিম যিটোৰ সহায়ত আমি ধুনীয়াকৈ এটা ব্লক প্ৰিণ্ট পাব পাৰোঁ এতিয়া চাওক ফ্ৰেণ্ডছ মই প্ৰথম মেথডটো শ্বেয়াৰ কৰিছোঁ আৰু তাৰ কাৰণে মই লৈছোঁ এখন ফ'ম শ্বীটখনত মই কালাৰ অলপমান ঢালি ল'লোঁ আৰু তাৰপিছতে এই যিটুকুৰা আলু কাটি থৈছিলোঁ তাৰ ওপৰত মই কালাৰখিনি ভালকৈ লগাই ল'লোঁ আলুটুকুৰাৰ ওপৰত আৰু তাৰপিছতে লাহেকৈ মই কাপোৰখনত চাপটো বহাই দিছোঁ এইধৰণে চাওকচোন আৰু অকণমান এটা হেঁচা দি পেলাই লাহেকৈ উঠাই দিলেই হ'ল আৰু ধুনীয়াকৈ তাৰ ফুলৰ চাপটো বহি যাব আৰু এইটো হৈছে ফ্ৰেণ্ডছ ইয়াৰ ছেকেণ্ড মেথডটো ইয়াতে মই আলুৰ পিচটোত মই ডাইৰেক্ট কালাৰ কৰিছোঁ ইয়াতে কোনো ধৰণৰ মই ফ'ম শ্বীট ব্যৱহাৰ নাই কৰা আৰু এইখিনি কৰোঁতে ফ্ৰেণ্ডছ মই প্ৰত্যেকবাৰে আলু টুকুৰাত কালাৰ অলপ অলপ সানি লৈছোঁ ব্ৰাছৰ সহায়ত যাতে প্ৰিণ্টটো ধুনীয়াকৈ আহে এতিয়া ভিডিঅ'টো চাই যাওক ফ্ৰেণ্ডছ আগলৈ কাৰণ আজিৰ ভিডিঅ'টোতে শ্বেয়াৰ কৰিম মই দুটামান টিপছ যিকেইটাৰ সহায়ত আপোনালোকে ধুনীয়াকৈ এটা ব্লক প্ৰিণ্ট পাব পাৰে এতিয়া এডাল ৰাউণ্ড ব্ৰাছৰ সহায়ত মই এইধৰণে গ্ৰীণ কালাৰটো কৰি গৈছোঁ আৰু এইটো হৈছে লাইট গ্ৰীণ কালাৰ এতিয়া চাওক ফ্ৰেণ্ডছ মই বনাব লৈছোঁ পাতখন আৰু তাৰ কাৰণে মই আলুটো প্ৰথমতে পথালিকে কাটি ল'লোঁ আৰু কটাৰ পিছতে এখন কাটাৰৰ সহায়ত মই এইধৰণে চাওকচোন দেখুওৱাৰ মতে অকণমান পাতৰ হীৰাটো দেখুৱাবলৈ মই চেষ্টা কৰিছোঁ আৰু তাৰপাছতে মোৰ ব্লকটো ৰেডি হৈ যাব এতিয়া মই ইয়াতে ইউজ কৰিছোঁ এইটো গ্ৰীণ কালাৰ হয় লাইট গ্ৰীণ কালাৰ কালাৰটো ল'লোঁ আৰু লাহেকৈ মই অকণমান বহাই দিলোঁ অকণমান জোৰ দি আকৌ লাহেকৈ উঠাই দিলে হৈ গ'ল এইদৰে মই গোটেই পাতখিনি দি গ'লোঁ এটা ভাল প্ৰিণ্ট আৰু ভালকৈ যাতে কালাৰখিনি লাগি যায় তাৰ কাৰণে মই প্ৰত্যেকবাৰে মই কালাৰখিনি লৈছোঁ আলু টুকুৰাত মই কালাৰটো সানিছোঁ আৰু তাৰপিছতে মই কাপোৰখনত লৈ ট্ৰান্সফাৰ কৰিছোঁ এইধৰণে চাওকচোন এতিয়া চাওক ফ্ৰেণ্ডছ যেতিয়া আমি একেটুকুৰা ব্লকেদি বেলেগ বেলেগ কালাৰ কৰিবলগীয়া হয় তেতিয়া প্ৰত্যেকবাৰে মানে যেতিয়া আমি কালাৰটো চেঞ্জ কৰোঁ তাৰ আগতে ধুনীয়াকৈ কাপোৰ ব্লক টুকুৰা এখন কাগজৰ সহায়ত বা টিছু পেপাৰ সহায়ত নহ'লে এখন শুকান কাপোৰৰ সহায়ত ভালকৈ মুচি ল'ব লাগে এইবাৰ অকণমান এটা বেলেগ কালাৰ কৰিছোঁ অলপ বেলেগ ধৰণৰ ফুল এটাত ইয়াতে মই দিছোঁ ৰেড আৰু পাৰ্পল কালাৰ মিক্স কৰি পেলাই কৰিছোঁ আৰু এইখিনি জাষ্ট মই কালাৰটো লৈছোঁ আৰু ডেপ কৰি গৈছোঁ এতিয়া আহোঁ আজি ছেকেণ্ড টিপছটো এইটো হৈছে যিটুকুৰা ফ'ম শ্বীট আমি ইউজ কৰিম সেইটুকুৰা খুব এটা বেছি ডাঙৰ চাইজত নাকাটিব নহ'লে কালাৰখিনি মিছামিচি মানে শুহি ল'ব আৰু তাতে কালাৰখিনি মিছামিচি ৱেষ্টেজ হৈ যাব আৰু মই কি কৰোঁ কালাৰখিনি ঢলাৰ আগতে অকণমান যিটো ফ'ম শ্বীট হয় সেই ফ'ম শ্বীট টুকুৰা অকণমান তিয়াই লওঁ আৰু নহ'লে কেতিয়াবা তাতে অকণমান পানী ছিটিয়াই লওঁ তেতিয়া খুব ধুনীয়াকৈ আলু টুকুৰাত মানে কালাৰটো লাগি ধৰে
আপোনালোকে ভিডিওটো ইমান সময় চাই আছে তাৰ বাবে আপোনালোকক ধন্যবাদ জনাইছো। আগলৈও এইদৰে চাই যাব আৰু যিসকলে প্ৰথমবাৰ চাই আছে তেওঁলোকক কৈছোঁ চেনেলটো সাবস্ক্রাইব কৰি ল'ব আৰু কাষত যিটো বেল আছে বেলটো অল কৰি ল'ব, তেতিয়া আপোনালোকে আগলৈও মোৰ এইদৰে ভিডিঅ'বিলাক চাই থাকিব পাৰিব। এইটো হৈছে চক ফ্ৰেণ্ডছ আজিৰ মোৰ ব্লক প্ৰিণ্টৰ ফাইনেল লুক। ঠিক আছে ফ্ৰেণ্ডছ, আজিলৈ ইমানতে সামৰিছোঁ। অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত নতুন কাম লৈ আহিম। তেতিয়ালৈকে আপোনালোক সকলোৱে ভালে থাকিব, সুস্থ থাকিব। নমস্কাৰ।